Hello everyone, Chagatam Janaisu Moi Maya Jhuwatobor Jemash Blog channel upor mo anata video aru ei video tu apnake agor video tu dekhisile ei kapurjur kotike aji tar pisor kapurjur moi loi aisu je tu video tu digholia hoisile hebabe aku punor eta onno video ei video tu apnake loi aisu ejur onno kapur kapurjur ekhelogote kora dujur kapur moi agote koisilu apnalukok kotike kone kora hetu apnalukok janaisilu গটিকে তার পিছৰ ছোৱা পিছৰ কাপোৰ যো আপোনাৰ আগত আজি এইটো ভিডিঅ' শেয়ার কৰিছো সম্পূৰ্ণকৈ চাওক আৰু কোনো স্কিপ নকৰিব তেতিয়া গম নাপাব কাপোৰযোৰ কেনেকুৱা আগৰ কাপোৰযোৰ হেজুৰ আৰু আজি কাপোৰযোৰ এইযোৰ গটিকে ভিডিঅ'টোৰ মাজত লৈ গৈ থাকো আহকচোন আৰু আগৰ কাপোৰযোৰটো টিউটৰিয়েল ভিডিঅ'টো দিছিলোঁ কাপোৰযোৰ সম্পূৰ্ণ হোৱাৰ পাছত তার লগতে আজি কাপুজুটো টিউটৰিয়েল ভিডিওটো লগতে দিয়া আছে আপোনাকে হেখলৈকে চালে গম পাব কেনে কই কৰা হৈছে একেবাৰে সহজ পদ্ধতিত গুজৰাটী সিলাই কৰা অসমীয়া মাটিখালত অসমীয়া শিপিনীয়ে বোৱা এজোৰ কাপোৰত কিমান ধুনীয়া সুন্দৰ ডিজাইন সুন্দৰ ৰূপ প্ৰকাশ পাইছে আৰু ভিডিঅটো শেষলৈকে চাই যাব আৰু কাপোৰযোৰ ধুনীয়া লাগিছেনে এটা কমেণ্ট কৰিবচোন আৰু যিসকলে গুজৰাটী সিলাই নাজানে এই ডিজাইনটো শিকিলে একেবাৰে সহজতে কৰিব পাৰিব আৰু মই আগতেও দি থৈছোঁ এই টিউটৰিয়েল ভিডিঅ'টো আপোনালোকে ইচ্ছা কৰিলে তাতো চাব পাৰিব আৰু আজি যদি বিচাৰে এইটো কমপ্লিট কৰি শিকি লওক তেতিয়া আপোনালোকে নজনাৰ কোনো কথাই নাথাকে আৰু একেবাৰে সহজ ডিজাইন আৰু ধুনীয়া এটা ডিজাইন খুব গৰ্জিয়াছ চিলাই এই চিলাইটো সকলোৱে কৰিবলৈ জানিলেও মানে প্ৰকাশ কৰিলেও আগ্ৰহ প্ৰকাশ কৰিলেও কৰিব নোৱাৰে বহুতো থাকি যায় গতিকে ভিডিঅ' চাই শিকিলে পাৰিব কাপোৰকেইযোৰ আনাই কৰা নহয় মোৰ বায়ে কৰা গতিকে মই বিচাৰিলোঁ অকণমান মোৰ ভিডিঅ'ত আপোনালোকক শ্বেয়াৰ কৰি দেখাব বিচাৰিলোঁ আৰু আপোনালোকেও চাওক কিমান ধুনীয়া কাপোৰ সেয়ে মোক দিছিলে মই ধুনীয়াকৈ আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ যদি ইচ্ছা কৰে আপোনালোকে পৰিয়ালবৰ্গলৈ শ্বেয়াৰ কৰিব আৰু যদি ইচ্ছা কৰে আপোনালোকে শিকিব পাৰিব আৰু নিজে নিজে ঘৰতে এনেকৈ শিকি লৈ ব্যস্ত হৈ থাকিব পাৰিব কিছুমান কামত গতিকে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় ভাল পাইছে পুনৰ কৈছোঁ নতুনকৈ আহিলে আজিৰ ভিডিঅ'টো চাই ছাবস্ক্ৰাইব কৰিব আকৌ লগ পাম এনেকুৱা ভিডিঅ' লৈ আপোনালোকলৈ আকৌ আহিম সদায় মই বেলেগ বেলেগ ভিডিঅ' লৈ আহোঁ কেতিয়াবা মেখেলা চাদৰ বনোৱা আনো কেতিয়াবা ফুলৰ ভিডিঅ' আনো কেতিয়াবা ব্লগ বনাওঁ গতিকে মোৰ ভিডিঅ' মোৰ চেনেলত নানান তৰহৰ মোৰ নিজৰেই ভিডিঅ' পাব মই আনৰ ভিডিঅ' শ্বেয়াৰ নকৰোঁ গতিকে ইচ্ছা কৰিলে আপোনালোকে চাব পাৰিব আৰু কেতিয়াবা টিউটৰিয়েল ভিডিঅ'ও দিওঁ আৰু কেতিয়াবা পাকঘৰত বনোৱা কিছুমান ভিডিঅ'ও দিওঁ আৰু ব্লগিং কৰোঁ গতিকে সকলো ভিডিঅ' আপোনালোকে আঁকোৱালি ল'ব পাৰিব আগতেও লৈছে আপোনালোকে আঁকোৱালি লৈ নতুনকৈ অহাসকলেও মোক আঁকোৱালি ল'ব পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিছোঁ আকৌ এটা ভিডিঅ' লৈ আপোনালোকলৈ আহিম তেতিয়ালৈকে আপোনালোক সকলো সুস্থ থাকক আজিলৈ আহিছোঁ ধন্যবাদ